বহুত দেরিকে পাই আছে এটা আর এই ভিডিও আমার কইনা কইনা হাই দিয়ে দূরবা মোক এটা গিফট দিলে নতুনকে যেটিকে গৈছো বিয়ার পিছত চাকি জ্বলাই হৈ গ'ল। আচলতে আমি আহিছিলোঁ শনি মন্দিৰলৈ, আজি শনিবাৰ আৰু বহুত দিনৰ পৰা আহিম আহিমকৈ অহা হোৱা নাছিলে শনিবাৰ শনি মন্দিৰত। এইজনী আমাৰ কইনা দেই, কইনা কইনা আৰু গোটেই একদম আন্ধাৰ মন্ধাৰ লাগিছে। আমাৰ কইনা কইনা হাই দিয়ে দূৰৰ পৰা। আপোনালোকে শুভেচ্ছা জনাব দেই, আহি হবলগীয়া কইনা আমাৰ এজনী। আছে আছে, এইফালে কইনাৰ মাকেই লাইটৰ পোহৰটো কম কাৰণে অকমান কইনাৰ মাক এইটো মমেণ্ট আৰু মোৰ ভিডিঅ'ত ৰৈ গ'লগৈ। বিয়াৰ পিছতো মাইনে চাব নিজকে কেনেকুৱা আছিলো, কেনেকুৱা আছিলো। গতিকে আপোনালোকে বিয়া চাবলৈ পাব, খাবলৈ নাপায়, খাবলৈ আমি পাম। তাকো মানে ভয় ভয়। আপোনালোকক মই আগতে এটা ভিডিঅ' দেখাইছিলোঁ, মোৰ আগৰ ভিডিঅ' দেখিবলৈ পাইছোঁ চাগে, যিসকল আগৰ পৰা জড়িত হৈ আছে তেওঁলোকে হয়তো দেখিছে যে কাষৰ ভণ্টিগৰাকীৰ এংগেজমেণ্ট আছিলে আৰু সেই এংগেজমেণ্ট হোৱা ভণ্টিগৰাকীৰ বিয়া পাই গ'ল আহি। আৰু এতিয়া আমি তাৰ পৰা আহি গ'লোঁ। কইনাজনী খুব লাজ কৰি আছে, আগতেও লাজ কৰে খুব তাই, আৰু বহুত আশাৰে ৰৈ আছোঁ বিয়াৰ দিনলৈ। কি হ'ব কি হ'ব আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰক আৰু দেখিবলৈ পাব আমাৰ বিয়াৰ আগৰ কি কি প্লেনিং, সেইখিনি সকলোবোৰ পাব দেখিবলৈ। আৰু বেছিকৈ আশা নাইও কৰা বাৰু, কাৰণ বেছিকৈ কয় ন বেছিকৈ আশা কৰিলে নাপায় বুলি, গতিকে সেইকাৰণে বেছিকৈ আশাও কৰা নাই। হ'লেও লগতে বিয়া, আমাৰ ঘৰৰলৈকে পেণ্ডেল আহিছে, গোটেই আমাৰ ঘৰৰ চোতাললৈকে পেণ্ডেল, গতিকে উখল মাখল এটা পৰিৱেশ আমাৰ ঘৰতো চলি আছে। যিহেতুকে ঘৰৰ কাষৰ বিয়া মানে নিজৰ ঘৰত বিয়াৰ নিচিনা হয়, তাত থকা আলহীসমূহ ইয়ালৈকে কৈছিলোঁৱেই মই। আৰু তেন্তে ভিডিঅ'টো চাই থাকক শেষলৈকে। হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। যোৱাকালিৰ পৰা যে ভিডিঅ'টো মই আৰম্ভ কৰিছিলোঁ মন্দিৰ যোৱা, বিয়াঘৰত যোৱা, তাৰ পৰা মই একো ভিডিঅ' নকৰিলোঁ। আহি পেলাই ভাত চাত খাই বৈ শুই থাকিলোঁ, একো কাম নকৰিলোঁ আৰু। আৰু আজি ৰাতিপুৱাই ওলাইছোঁ ফুৰিব যাবলৈ। আমাৰ আজি অলপমান প্লেনিং আছে, আজি দেওবাৰ যিহেতুকে, আৰু দেওবাৰে যিমান দূৰ মনত আছে দেওবাৰে প্ৰায় আমি ওলাই যাওঁ। আৰু আপোনালোকে হয়তো দেখিছে দেওবাৰে দেওবাৰে আমাৰ বেলেগ একো প্ৰব্লেম নাথাকিলে ওলাই যোৱা হয়েই। আৰু আজিও ওলাই যাওঁ অকণমান মিষ্টাৰৰ লগত। আৰু কেনেকুৱা লাগিছে, কুৰ্তি লগাইছোঁ পাতিয়ালা, আৰু এতিয়া গৰম গৰমো পৰিছে, কিন্তু চুৱেটাৰটো লগাই লৈছোঁ, তথাপিও বাইকত ঠাণ্ডা লাগিব বুলি লগাইছোঁ আচলতে। আৰু মোৰ এইফালে আহা না, মোৰ মানুহটোক চাওক, এইফালে আহিলে আহিলে, এয়া এডিটিং কৰি আছে আপোনালোকৰ কাৰণে। আমি আজি ফুৰিব যাম ন, কৈ যাওক, বহুত প্লেনিং আছে, কিন্তু প্লেনিং মতে কামবিলাক হ'লে চাই পেলাই ভাল পাব আপোনালোকে। আৰু আশা কৰোঁ গোটেই ভিডিঅ'টো শেষলৈকে চাব আৰু শেষত কমেণ্ট কৰি যাব। কোনটো ভিডিঅ', কুকা ধুনীয়া ভিডিঅ' এটা আহি আছে বোলে, ময়ো দেখা নাই তেওঁ কি ভিডিঅ' বনাইছে, এইটো আপলোড দিলেহে মই দেখিম। মোক এডিটিং কৰাৰ সময়ত বা এনেকৈ একো নেদেখাই আপলোড দিয়াৰ পিছতহে মই গম পাওঁ, গতিকে আপোনালোকে ভিডিঅ'টো চাব। অনুপম বিনি চেনেলত গৈ চাব, আৰু এইটো কেতিয়া দিব ময়ো নাজানো। আৰু মোৰ এইটো ভিডিঅ' আজি মানে আজি কেই তাৰিখ, আজি দেওবাৰ, আজি 6 তাৰিখ ন, আজি 6 তাৰিখে, কিন্তু মোৰ আপোনালোকে ভিডিঅ'টো চাই আছে কি জানি আছে, বহুত দেৰিকে পাই আছে এতিয়া। আৰু এইটো ভিডিঅ' আপোনালোকে 6 তাৰিখে নাই পোৱা, বহুত দিন পিছত পাইছে, কাৰণ মোৰ এডিটিং কৰোঁতে অকণমান সময় লাগে কৈছোঁ। এয়া বয়সত পিঠাগুড়ি দেখিছে একদম এক পুৰা, যিহেতুকে গৰম পৰিছে গাটো অকণ দুৰ্বল দুৰ্বল লাগিছে, সেইকাৰণে ৱাৰ চেল কিনি ললো। আমি অকণমান ৰৈছোঁ দেই, কণ্টে এইটো খাওঁ, মানে ডিঙিটো শুকাই গৈছে একদম, বহুত কিবা লাগিছে, বেলেগ বেলেগকে নাই, আমি চুৱেটাৰ এটা খুলিলোঁ।
প্রথমবার এনেকে মানে ঠান্ডা যাওয়ার পিছত আজি ফার্স্ট টাইম মানে হাত চাপা পিঁধিছো পিঁধি ঘর তো পিঁধিয়ে রাখো আর নগাঁও মেইন টাউনের মাজত এনেকে ঘুরি আছো আহি পাইছ ভাত খাই আহিছে ইমান ধুনিয়াকে মই ভাত বনাই আনিছো বন্ধাকবি ভাজি আর ভাত খাই আহিছে আহিয়ে কইছে ভুক লাগিছে কেনেকুৱা বস্তু চাওকচোন ভালকে নাখায় যে ঘরত ইয়াতে ৰৈ থাকোঁতে অকণমানি মৰম লগা টিকিলি এজনী পালোঁ আৰু মই নোলোৱাকৈ থাকিব নোৱাৰিলোঁ খুবেই মৰম লগা মোলে চাইছে হাঁহি আছিলে সেইকাৰণে লৈ দিলোঁ আৰু সৰু পোৱালিবিলাক এনেও ভালেই লাগে মৰম লাগে বহুত বেছি টেষ্টি আৰু এগিলাচ খাইদে নেকি ভাল লাগিছে চিনেমা লাগি আছে হলত আৰু সোমালোঁ আমি চাম বুলি কিন্তু দুৰ্ভাগ্য চাবলৈ নোৱাৰিলোঁ কৈ আছোঁ পিছত হেলমেটৰ পৰা এৰি ভাঙি থাকিলে হেলমেটৰ পৰা ভাঙি থাকিলে পাৰ্লাৰ আহিছোঁ পাৰ্লাৰ থ্ৰেডিং কৰিব লাগে থ্ৰেডিং পাৰ্লাৰ আহিলোঁ থ্ৰেডিং কৰি হৈ গ'ল বেয়া লগা নাই ঠিকেই আছে আজি ফাৰ্ষ্ট টাইম নগাঁৱত কৰিছোঁহি মোৰ অৱস্থা ক'ত আইলাৰ পৰা ক'লা ওলাই আহিলোঁ ঠিকেই আছে আৰু চেলৰি কিন্তু অলপমান কাট কুট কৰিছে বাৰু ইফালে উপায় নাই অচিনাকি জেগাত বিচাৰি বিচাৰি এখন পাইছোঁ নাই মোমাইতকৈ কণা মোমায়ে ভাল বুলি কয় নহয় এতিয়া যিহেতুকে ওচৰতে বিয়া বেলেগটো একো ষ্টাইল কৰিব নোৱাৰোঁৱেই বেলেগ নকৰোঁ বাৰু মই মেকআপটো খালি কৰোঁ আৰু নিজে যিখিনি জানো কিন্তু থ্ৰেডিংটো নকৰিলে একদম ভুতুনি যেন লাগে মোক মোক নহয় চবকে লাগিব হয়তো সেইকাৰণে সেইটো কৰি ল'লোঁ আৰু এতিয়া যাওঁ ক'ত যাম সকলোবোৰ দেখিব ভিডিঅ'টো শেষলৈকে চাই থাকোঁ ইণ্টাৰেষ্টিং হ'ব লাহে লাহে ভিডিঅ'টো লাষ্টলৈকে আৰু বহুতে ক'ব হয়তো এতিয়া ইণ্টাৰেষ্টিং হোৱা হ'ব বুলি মানে ভিডিঅ'টো টুপ দিছে টুপ দিয়া নাই বহুতে লিখিছে দুই এগৰাকী মানে লিখিছে আৰু টুপ দিয়ে কিবা লাভ ষ্টৰিটোৰ কাৰণে আমি লাভ ষ্টৰিটোৰ কথা কৈছিলোঁ মই যে হেৰি 20K ছাবস্ক্ৰাইবাৰ 20,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'লে লাভ ষ্টৰিটো কম এগৰাকীয়ে দিছিলে নামটো মেনশ্যন নকৰোঁ মই যে লাভ ষ্টৰী টুপ দিছে বুলি আমাক কিন্তু সেই তেনেকুৱা কথা নহয় যিসকলে মোক মৰম দিয়ে মই তেওঁলোকৰ কাৰণেই ভিডিঅ' বনাওঁ আমি তেওঁলোকৰ কাৰণেই ভিডিঅ' বনাওঁ আৰু সকলোৱে ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰে কিন্তু মই সকলোৰে কমেণ্টবোৰ পঢ়োঁ কিন্তু সকলোকে ৰিপ্লাইবোৰ দিবলৈ অকণমান মোৰ সময়ৰ অভাৱ হয় আগতে যদিও পাৰিছিলোঁ এতিয়া মানে অকণমান দিগদাৰ হয় সেইকাৰণে বেয়া যেন কোনেও নাপায় কাৰণ কাকো মই ইচ্ছা কৰি নিদিয়াকৈ নাথাকোঁ সময়ৰ অভাৱৰ কাৰণে মই কেতিয়াবা এটাকেই কমেণ্ট কৰি থৈ দিওঁ যে সকলোকে আৰু সকলোৰে কমেণ্টবোৰ পঢ়োঁ আৰু ভিডিঅ'টো চাই থাকিব শেষলৈকে এতিয়া গৈছোঁ আলহীৰ ঘৰত আৰু আলহীৰ কাৰণে মিঠাই লৈ লৈছোঁ এইখন দোকানখন খুব মৰম লগা দেখিব চাওক এই যে চিনি পাইছেনে বিয়াত যে দেখাইছিলোঁ এয়া মানে বুধনদা আৰু চুমুৰ বিয়াত একদম মানে কি ক'ম আৰু মোৰ লগৰী জ্যোতি খুব বান্ধৱী হ'লোঁ বিৰিঞ্চিদাৰ ৱাইফ আৰু বিৰিঞ্চিদা আৰু আমাৰ এওঁ দুজন বন্ধু আৰু আমি দুজনী বান্ধৱী হৈ গ'লোঁ হয় এইফালে বৰ্তা আৰু টিকলা এইফালে আহা এইফালে আহা এইফালে আহাচোন দাদাহঁতৰ ঘৰত এইজনী বা লুকাই গ'ল মায়ে জি পেলাই আজি দুপৰীয়াৰ আহাৰ আমাৰ আহাৰত নহ'ল আজি খিলদা আৰু অমৃতাবাহঁতৰ ঘৰত এইফালে দাদাই পুৰা আয়া বা লুকাইছে বা অলপ দেৰিকৈ ওলাব আমি অলপমান খাই লওঁ টেষ্টি টেষ্টি খানা বনাই থৈছে বাইদেউ খাব লাগে ধুমধাম আমি যাবলৈ ওলালোঁ এয়া খিলদাৰ মা মানে বৰমা আৰু ওপৰত আছে নেকি 10টামান মই নগলো 6টা আছে বোলে বাপৰে আৰু এজনী বা ফাইনেলি ওলালো দেই তেতিয়া অৱস্থা বেয়া আছিলে তেতিয়া মানে পাকঘৰত লাগি থাকিলে চবৰে হয়
এইটো বেয়া পাই লাভ নাই আৰু হয়নে সবে বুজি পাই পাকঘৰত থকা মহিলাৰ অৱস্থা কেনেকুৱা হয় টেষ্টি খানা বনালে টেষ্টি খানা বনালে আৰু আৰু এতিয়া এইফালে দাদা অঁ দাদাক দেখুৱাই না বুলেট ৰাজা বুলেট বুলেট ৰাজা হেলমেট চেলমেট পিন্ধি সব ৰেডি এতিয়া আমি বাইক ৰাইড নকৰোঁ কিন্তু ক'ত যাম আৰু ওলাইছোঁ আৰু একেলগে গতিকে চাই থাকক ভিডিঅ'টো এইবোৰ দেখিছেনে বগা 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 একদম মই ভাবিছিলোঁ কুঁৱলী হঠাৎ ক'ৰ পৰা আহি গ'ল কিন্তু নহয় এইবোৰ আচলতে ধূলি মানে বহুত ভয় খাইছিলোঁ মই ইমান ভয়ংকৰ ধূলি খাইছিলে দেই আগত হৈ দিছে এই চব দিম ৰ হৈ যাব ফাইনেলি আমি ঘৰ আহি পাই গ'লোঁ আৰু এই ৰাতিপুৱাই যোৱা এতিয়া 7:30 বাজিলে আৰু আমি যিবোৰ প্লেনিং কৰিছিলোঁ আমাৰ সদায় তেনেকুৱা হয় প্লেনিং মতে কাম নহয় আৰু চিনেমা হল যে দেখাইছিলোঁ চিনেমা হলত তেতিয়া গৈছিলোঁ ৰাতিপুৱা মৰ্ণিং শ্ব' নাছিলে আৰু ইভিনিং শ্ব' আছিলে কিন্তু আমি শিলদা আৰু অমিতা ভাতৰ ঘৰত ভাত খাওঁতে দেৰি হৈ গ'ল লেকচাৰ মাৰি মাৰি টাইম গুচি গ'ল আৰু আমাৰ চোৱা নহ'লে আৰু ভাল লাগিলে আৰু স্পেচিয়েলি এটা শিলদা আৰু বাক আৰু বৰমাক মানে তেওঁলোকৰ মাক আৰু থেংক ইউ দিব লাগিব মোক এটা গিফ্ট দিলে নতুনকৈ যিহেতুকে গৈছোঁ বিয়াৰ পিছত এইখন এখন ধুনীয়া শাড়ী দিছে শাড়ী মই কৈছোঁ আগতে শাড়ী মই পিন্ধি মানে পিন্ধিব নাজানিছিলোঁ এখন পিন্ধিছিলোঁ দেখাইছিলোঁ আপোনালোকক কিন্তু এইখন শাড়ী দিছে ভাল লাগিছে পিন্ধিম এখন থেংক ইউ স্পেচিয়েলি খিলদা আৰু অমৃতাবা থেংক ইউ আৰু আমাৰ ছাৰৰ বহুত ঠাণ্ডা লাগিছে মোৰ ঠাণ্ডা লাগিছে বহুত বতাহ দিনত ইমান ঘামিছোঁ ৰাতি হ'লে একে কঁপি কঁপি আহিছোঁ ন ভাবিলোঁ ভিডিঅ'টো শেষ কৰিলোঁ আৰু কেনেকুৱা পালে জনাব আৰু ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু বেছি ভাল লাগিলে শ্বেয়াৰ কৰিব তেন্তে আকৌ লগ পাম নতুন ভিডিঅ'ৰ সৈতে